পিছত মই অলপ নিজে থাকিব পালে নিজক সঁচাকৈ সুখী হ'লোহেঁতেন। আপোনালোকৰ লগত ডাইৰেক্টলি এটা চলুৱৈ বা সকলোকে লগ পালে ভাল লাগিলহেঁতেন, কিন্তু আজি এই মই বিশেষ অসুবিধাৰ কাৰণে আপোনালোকৰ মাজত আজি নাই। কিন্তু একো নাই, আপোনালোকে চিনেমাখন চাব, কাৰণ এখন মোৰ অসুস্থ হোৱাৰ শেষ ছবি আছিল, মানে লাষ্ট চিনেমা কৰিছিলোঁ এইখন। আৰু হঠাতেই হেৰালকে ভাল লাগে, কাৰণ চিনেমাখন যেতিয়া আমি কৰিছিলোঁ মাজতে লকডাউন দুবাৰ পালোঁ আমি। সেই লকডাউনত মানে এনেকুৱা কিছুমান পৰিস্থিতি হৈছে, মোৰ কাপোৰ হঠাতেই প্ৰব্লেম পাইছিলোঁ, কিন্তু কাৰণ ঘৰত মানে লকডাউনৰ সময়ত ক'ত কাপোৰ ক'ত গৈছে সেই কাৰণে নাই। ইভেন মই নিজকে বডি মেইনটেইন কৰাৰ কাৰণে, ছেম লুকছ ৰখাৰ কাৰণে বহুত মেইনটেইন কৰিছিলোঁ। ডাইৰেক্টৰ সুমিতাক মই বহুতবাৰ কৈছিলোঁ যে কি হ'ব, মই সকলো হৈ পেলাই দিগদাৰ হ'ব। তাৰপিছত মই বহুত মেইনটেইন কৰিলোঁ নিজকে, আকৌ য'ত মই দাড়ি চুলি কাটিছিলোঁ আকৌ ছেম লকডাউনৰ পিছত আকৌ তাত গৈ আকৌ ছেম লুকছৰ কাৰণে আকৌ গৈছোঁ, সেইবোৰ কৰিছোঁ। তাৰপিছত চিনেমাখনত সঁচাকৈ গোটেই ইউনিটে বহুত কষ্ট কৰিছে, আৰু আপোনালোকে যেনেকৈ মোক মৰম দিছে আজিলৈ ইমানখিনি মৰম দিছে, আশা কৰোঁ সকলোৱে চিনেমাখন চাই মোক সহায় কৰিব বা মৰম দিব বুলি মই সঁচাকৈ আশাবাদী। আৰু চিনেমাখন যিহেতু বহুত কষ্টৰে কৰা গৈছে, এখন চিনেমা কৰিবলৈ সকলোৱে কমতে কিমান কষ্ট হয়, আৰু এখন মোৰ যিটো মোৰ ৰিচেণ্ট প্ৰজেক্ট ক'ব গ'লে ৰিচেণ্ট প্ৰজেক্ট, আৰু এটা সময়ত ডাবিং দি মই যেতিয়া ডাবিং দিছিলোঁ, ডাবিং দিয়াৰ এটা কথা ক'ব বিচাৰিছোঁ। ডাবিং দি থাকোঁতে